কাজিরঙার চেপেনাকুবুয়া গাঁৱৰ ৰাইজৰ উদ্যোগত দহদিনীয়া গ্ৰীষ্মকালীন সত্ৰীয়া নৃত্যৰ প্ৰশিক্ষণ। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ নৱবৈষ্ণৱ ধৰ্ম প্ৰচাৰ আৰু প্ৰসাৰৰ বাবে সত্ৰীয়া নৃত্যৰ ধাৰ দীঘ কৰি তুলিছিল। বৰ্তমান সত্ৰীয় নৃত্য ভাৰতৰ শাস্ত্ৰীয় নৃত্যৰ ধাৰাসমূহৰ অন্যতম এক স্বীকৃতিপ্ৰাপ্ত নৃত্য হিচাপে স্থান লাভ কৰিবলৈ সক্ষম হৈছে। 11 জুলাইৰ পৰা অনুষ্ঠিত হোৱা এই প্ৰশিক্ষণৰ সামৰণি পৰে দেওবাৰে। বিগত 10টা দিন কাজিৰঙা অঞ্চলৰ শতাধিক শিক্ষাৰ্থীক সত্ৰীয় নৃত্যৰ প্ৰশিক্ষণ প্ৰদান কৰা হয় চেপেনাকুবুৱা নাট্য মন্দিৰৰ প্ৰাংগণত। প্ৰশিক্ষণ গ্ৰহণৰ অন্তত সত্ৰীয় নৃত্যৰ ব্যাকৰণ স্বৰূপ মাটি আখৰা প্ৰদৰ্শন কৰে শিক্ষাৰ্থীসকলে। শিক্ষাৰ্থীসকলৰ নৃত্যই সকলোকে আপ্লুত কৰাৰ লগতে উদ্যোক্তাসকলক এই প্ৰশিক্ষণ আয়োজন কৰাৰ বাবে সকলোৱে ধন্যবাদ জ্ঞাপন কৰে। এই 10 দিনটো আচলতে 10 দিন কেনেকৈ গ'ল মই সেইটো আজি প্ৰকাশ কৰিবলৈ নোৱাৰোঁ। আচলতে আজি চবতকৈ দুখ লগা দিন। যিদিনাখন আৰম্ভ কৰিছিলোঁ আচৰিত খাইছিলোঁ। আমাৰ চেপেনাকুবুৱা নিচিনা এখন গাঁও, আচলতে আমি ইণ্টাৰনেশ্যনেল কাজিৰঙা নিচিনা এখন জেগাত আমাৰ এখন চেপেনাকুবুৱা গাঁও আছে। এই গাঁওখনত আমি এনেধৰণৰ এটা কাৰ্যসূচী আমি যে সুচাৰুৰূপে পালন কৰিব পাৰিম ভবাই নাছিল। যিটো কাৰ্যসূচী হৈছে চবতকৈ আমাৰ লোক সংস্কৃতিৰ ভিতৰত সকলোতকৈ, আৰু এইটো হৈছে সত্ৰীয়া নৃত্য। সত্ৰীয়া নৃত্যটো ইমানেই এটা সত্ৰীয়া সংস্কৃতিৰ আমাৰ অসমীয়া জাতিৰ টান, তাৰমানে কঠিন নৃত্য। সেই নৃত্যটো আমাৰ 10 দিনত আমাৰ প্ৰশিক্ষিকাই আমাৰ চেপেনাকুবুৱা গাঁৱৰ কণ কণ শিশুসকলক কিছু পৰিমাণৰ হ'লেও শৈক্ষিক এটা জ্ঞান দি আজি 10টা দিনত এটা ৰূপ দিব পাৰিছে। তাৰ কাৰণে আমি চেপেনাকুবুৱাবাসী ৰাইজ আমি নথৈ আনন্দিত। লগতে মই উদ্যোক্তা হিচাপেও মই বহুত সুখী। আচলতে এনেকুৱা ধৰণৰ অনুষ্ঠানবিলাক প্ৰতিখন গাঁৱত হোৱাটো এটা প্ৰয়োজন। এইকাৰণেই প্ৰয়োজন, আচলতে আমি যিটো সময়ত কাজিৰঙাত আমি ৰাইজসকলে এটা ইকনমিক জোনত আমি জীৱন নিৰ্বাহ কৰি আছোঁ, আমি সকলোৱে নিজৰ জীৱন নিৰ্বাহৰ কাৰণে চেষ্টা কৰি আছোঁ, কাজিৰঙাখনক লৈ আমি উপাৰ্জন কৰাৰ কথা ভাবি আছোঁ, সেই সময়ত আমি শিশুসকলৰ কাৰণে কিমানজনে আমি কিমান কথা ভাবিছোঁ, কিন্তু আমি এটা প্ৰচেষ্টা কৰিছোঁ যাতে আমাৰ শিশুসকলে ইকনমিক দিশটোত আগবঢ়াৰ লগতেও সাংস্কৃতিক জগতখনৰ লগত হওক বা খেলৰ জগতখনকে হওক, নানা পৰিৱেশৰ লগত মানে খাপ খাব পৰাকৈ এটা সুস্থ সবল পৰিৱেশ লৈ উঠি অহা প্ৰজন্মই যাতে আজি নহয় কাইলৈ নহয় আজিৰ পৰা 20-10 বছৰৰ পিছত এজন মানুহ হিচাপে তেওঁলোকে কাজিৰঙাত নিজকে পৰিচয় দিব পৰা হয়।